চাইবাৰ ক্ৰাইম হোৱাৰ দুটা কথা আছে। এটাতো সহজ সৰল মানুহ বুজি নাপায়, বিভিন্ন ধৰণে ট্ৰেপত পৰি যায়, আৰু এছাম মানুহে সহজতে ধনী হোৱাৰ কাৰণেও চাইবাৰ ক্ৰাইমত পৰে, বিভিন্ন ধৰণৰ প্ৰলোভন দি ফোন কৰে। কিন্তু আমাৰ মানুহে এটা কথা বুজি পোৱা উচিত যে এনেকৈ টকা উপাৰ্জন নহয়, বিভিন্ন স্কিম দিয়ে, বিভিন্ন মিঠা মিঠা কথা কয়, বিভিন্ন ভাল ভাল কথা কয়, কোনোবাই কেতিয়াবা দুই এবাৰ টকাটো দিও চায়। গতিকে মোৰ এটাই অনুৰোধ যে চাইবাৰ ক্ৰাইম পৰাৰ মূল কাৰণটোৱে হ'ল যে মানুহৰ মনত এটা বিশ্বাস হৈ যায় যে মই সহজে টকাখিনি পাম নেকি। মই ৰাইজক অনুৰোধ কৰিম যে সহজে টকা পোৱাৰ কোনো বুদ্ধি নাই, আৰু অচিনা কলেজৰ প্ৰবক্তা সহজে কেতিয়াবা চিনাকি অচিনাকি মানুহৰ ভুৱা যিবিলাক কথা তাত আমি যি আমাৰ মনটো পমি যায় আৰু আমি সাঁচতীয়া টকা উলিয়াই দিওঁ। কেতিয়াবা ভুলতে কাৰোবাৰ এছ এম এছ আহে, আমি পৰীক্ষা নকৰোঁ, হোৱাটছআপ আহে, ইমেইল আহে, আমি পৰীক্ষা নকৰোঁ। সজাগতাটো হৈছে চাইবাৰ ক্ৰাইম দূৰ কৰাৰ মেইন উপায়। তাক বাদ দিওঁ, অসম পুলিচে এতিয়া যথেষ্ট চাইবাৰ ক্ৰাইমত ভাল কাম কৰি আছে, এটা নম্বৰ দিয়া আছে, চাইবাৰ ক্ৰাইমত পৰিলে যাতে উইদিন মিনিট সেই নম্বৰটোত ফোন কৰে, 24 ঘণ্টাৰ ভিতৰত হ'লে আমি টকাটো ব্লক কৰি দিব পাৰোঁ। চাইবাৰ ক্ৰাইম হোৱাৰ দুটা কথা আছে। এটাতো সহজ সৰল মানুহ বুজি নাপায়, বিভিন্ন ধৰণে ট্ৰেপত পৰি যায়, আৰু এছাম মানুহে সহজতে ধনী হোৱাৰ কাৰণেও চাইবাৰ ক্ৰাইমত পৰে, বিভিন্ন ধৰণৰ প্ৰলোভন দি ফোন কৰে। কিন্তু আমাৰ মানুহে এটা কথা বুজি পোৱা উচিত যে এনেকৈ টকা উপাৰ্জন নহয়, বিভিন্ন স্কিম দিয়ে, বিভিন্ন মিঠা মিঠা কথা কয়, বিভিন্ন ভাল ভাল কথা কয়, কোনোবাই কেতিয়াবা দুই এবাৰ টকাটো দিও চায়। গতিকে মোৰ এটাই অনুৰোধ যে চাইবাৰ ক্ৰাইম পৰাৰ মূল কাৰণটোৱে হ'ল যে মানুহৰ মনত এটা বিশ্বাস হৈ যায় যে মই সহজে টকাখিনি পাম নেকি। মই ৰাইজক অনুৰোধ কৰিম যে সহজে টকা পোৱাৰ কোনো বুদ্ধি নাই, আৰু অচিনা কলেজৰ প্ৰবক্তা সহজে কেতিয়াবা চিনাকি অচিনাকি মানুহৰ ভুৱা যিবিলাক কথা তাত আমি যি আমাৰ মনটো পমি যায় আৰু আমি সাঁচতীয়া টকা উলিয়াই দিওঁ। কেতিয়াবা ভুলতে কাৰোবাৰ এছ এম এছ আহে, আমি পৰীক্ষা নকৰোঁ, হোৱাটছআপ আহে, ইমেইল আহে, আমি পৰীক্ষা নকৰোঁ। সজাগতাটো হৈছে চাইবাৰ ক্ৰাইম দূৰ কৰাৰ মেইন উপায়। তাক বাদ দিওঁ, অসম পুলিচে এতিয়া যথেষ্ট চাইবাৰ ক্ৰাইমত ভাল কাম কৰি আছে, এটা নম্বৰ দিয়া আছে, চাইবাৰ ক্ৰাইমত পৰিলে যাতে উইদিন মিনিট সেই নম্বৰটোত ফোন কৰে, 24 ঘণ্টাৰ ভিতৰত হ'লে আমি টকাটো ব্লক কৰি দিব পাৰোঁ।